हेलो फ्रेंड्स आमार आज जिक्साমৰ ফ্ৰেমিং কৰি থকা হৈছে এটো ৰুম হৈছে আমাৰ জিক্সাম ফ্ৰেমিং হৈ যোৱাৰ পিছতে আমাৰ ওয়াৰিংৰ কাম আৰম্ভ হ'ব ফ্ৰেমিংটো কৰি লোৱাৰ পিছতে আমাৰ ইয়া ওয়াৰিংৰ কাম আৰম্ভ হৈ আছে ওয়াৰিংটো কমপ্লিট হৈ যোৱাৰ পিছতে আমাৰ চলিব বোৰ্ড লগোৱা কাম আমাৰ এতিয়া লাইটৰ পইণ্টৰ যিবিলাক পইণ্ট হ'ব হেয়া আমাৰ ওয়াৰ ফসাই থকা হৈছে ইয়া আপোনালোকে দেখিছে পাইপৰ ভিতৰত ওপৰত আমি ৰাউন্ড পাইপটো লগোৱা হৈছে এট লাইট আৰু ফেন স্ট্ৰিপ লাইট আমাৰ যিমানখিনি ডিজাইনিং লাইট হ'ব সকলোখিনি জিক্সাম বোৰ্ড লগোৱা আগতে আমি কৰি ল'ব লাগিব তাৰ পিছতে আমাৰ বোৰ্ড লগোৱা কাম আৰম্ভ হ'ব দেখি আছে আমাৰ ইয়া ওৱাৰ ফসাই থকা কাম চলি আছে আমাৰ ইয়া ওৱাৰ ব্যৱহাৰ কৰিছো আমাৰ 1.5 ওৱাৰ হয়তো কপাৰ 1.5 ওৱাৰটো দিলে মানে আমাৰ কোনো ফালৰ প্ৰবলেম নিদিয়ে তেতিয়া পিছলৰ প্ৰবলেম নহয় আৰু প্ৰত্যেকটো লাইট আৰু প্ৰত্যেকটো ফেনৰ ওৱাট আমি ৰাউন্ড পাইপ লগাই দিয়া হৈছে এয়া আমাৰ দেখিছে বোৰ্ড লগাই থকা হৈছে মাজৰ বোৰ্ডটো লগাই দিয়া হ'ল আমাৰ এসি বোৰ্ড এটো হৈছে আমাৰ জিক্সাম হয় আমাৰ ভিডিওটো বেছি দীঘলকে বনোৱা নাই অলপ শৰ্ট টাইপত বনোৱা হৈছে ভিডিওটো এয়া আপোনালোকে দেখিছে আমাৰ এসি বোৰ্ড লগাই হৈ যোৱাৰ পিছত এটা লাইট জ্বলি আছে আমাৰ এয়া আমাৰ হৈছে 6 ওৱাটৰ লাইট হয় এয়া হৈছে আমাৰ স্ট্ৰিপ লাইট এতিয়া আমি স্ট্ৰিপ লাইট ফিটিং কৰিম স্ট্ৰিপ লাইট কিদৰে ফিটিং কৰা হয় আপোনালোকে ইয়াত দেখিছে এয়া আমাৰ স্ট্ৰিপ লাইট ফিটিং কৰি থকা হৈছে এইটো হৈছে আমাৰ এডাপ্টৰ এইটো স্ট্ৰিপ লাইটৰ লগত আমি সংযোগ কৰিব লাগিব স্ট্ৰিপ লাইটটো হৈছে সম্পূৰ্ণ 12 ভল্টৰ ৱাৰ্ডত চলিব ই হৈছে ডিসি লাইনত চলিব এয়া এইটো হৈছে আমাৰ এডাপ্টৰ লগাই থকা হৈছে এয়া দেখিছে আপোনালোকে এই স্ট্ৰিপ লাইট আমাৰ অন হৈ গৈছে এয়া সম্পূৰ্ণ ৰুমটো আমি স্ট্ৰিপ লাইট অন কৰি দিয়া হৈছে ব্লু কালাৰ আমি লাইট ব্যৱহাৰ কৰিছো ভিডিওটো চাই আপোনালোকে কেনেকুৱা পালে লাইক কমেন্ট কৰিব প্লিজ